সুপ্ৰভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1944 শকাব্দৰ আহাৰ মাহৰ 2 তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ জুন মাহৰ 17 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয়া তিথি। দিনৰ 9:57 চলি থাকিব, তাৰপাছত চতুৰ্থী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে উত্তৰ চাৰা নক্ষত্ৰ, দিনৰ 2:06 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 4:34:42 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:12:26। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মকৰ ৰাশি, শুদ্ধবৰ্ণ, মতন্তৰ বৈশ্যবৰ্ণ হ'ব, মনুষ্য গণ হ'ব গৰুৰ অস্থি, অগ্নিযোগ অস্তুত্তৰীমতে বৃহস্পতি দশা লাভ কৰিব আৰু বিংশোত্তৰীমতে ৰবিৰ দশা লাভ কৰিব। কিন্তু দিনৰ 2:06 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱগণ হ'ব কুম্ভীৰৰ অস্থি আৰু বিংশোত্তৰীমতে চন্দ্ৰৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7 দিনীয়া শুভকাযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 9:40 পৰা 11:23 গতিকে এইখিনি সময়ত যদি কিবা শুভ কাম কৰিম বুলি ভাবি আছে এইখিনি সময়ত আপোনালোকে নকৰিব, কিয়নো ৰাহুকালত কেতিয়াও কোনো ধৰণৰ শুভ কামসমূহ আৰম্ভ কৰা নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত শুভ সময়খিনি হৈছে 11:52 পৰা 2:37, গতিকে এইখিনি সময়ত আপোনালোকৰ কিবা কৰিবলগীয়া যদি শুভ কাম আছে এইখিনি সময়ত আপোনালোকে কৰিব পাৰিব। অৱশ্যে দেশখোল থাকিব আজি পশ্চিম দিশত, গতিকে পৰলৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলক হয়তো আজি কোনো বন্ধুৱে পৰীক্ষা ল'ব পাৰে, গতিকে আজি অকণমান গুৰুত্ব ৰাখিব, পাৰিলে স্বাস্থ্যৰ অকণমান যত্ন ৰখাৰ আৱশ্যকতা আছে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলে যি কথা বতৰাই নকওক কিয় তৰ্ক বিতৰ্কৰ মাজেৰে আজি আনৰ সৈতে কথা কোৱা দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে হয়তো লৰা ঢপৰাৰ মাজত কোনো সিদ্ধান্ত ল'ব বিচাৰিব পাৰে, গতিকে খুব ক্ষিপ্ৰভাৱে সিদ্ধান্তসমূহ লোৱা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি আনৰ পৰা অৱশ্যে কিছু বিশ্বাস লাভ কৰিব, অন্য ব্যক্তিয়ে কিছু আপোনাক বিশ্বাস কৰাও দেখা যাব। প্ৰিয়জনৰ পৰা অকণমান হয়তো দূৰত থাকিবলগীয়া হ'ব পাৰে। বাকী ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ পুৰণা বেমাৰৰ পৰা পৰিত্ৰাণ লাভৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আৰু যদি এই ৰাশিৰ ব্যক্তিসকলে আজি ঘৰৰ পৰা অকণমান বাহিৰলৈ যায় তেতিয়াহ'লে কিন্তু এওঁলোকৰ কোনো ক্ষেত্ৰত লাভৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। আজি ঘৰলৈ হয়তো কোনো আলহীৰো আগমন হ'ব পাৰে, যাৰ বাবে অকণমান খৰচ বৃদ্ধি হোৱা দেখা যাব এই মেষ ৰাশিৰ ব্যক্তিসকলে। বাকী অন্য সকলো ফালৰ পৰা দিনটো অত্যন্ত শুভভাৱেই পাৰ হ'ব। বিবাহিতসকলৰ বাবেও দিনটো আজি খুব সুন্দৰ, গতিকে আজি সকলো ফালৰ পৰা মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ বুলিয়েই ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 1 আৰু শুভ ৰং হ'ব বগা। বিষ ৰাশি ব্যক্তিসকলে আজি কিবা ভাল প্ৰদৰ্শন কৰি দেখুৱাব পাৰিব, লগতে আজি এই ৰাশিৰ ব্যক্তিসকলৰ কিছু মানসিক শক্তিও বৃদ্ধি পাব, গতিকে মনত আজি হয়তো কিবা কৰি দেখুৱাৰ শক্তি অকণমান বৃদ্ধি পাব পাৰে। কিন্তু ধন অকণমান খৰচ হোৱা দেখা যাব, কোনো কোনো ক্ষেত্ৰত ধনৰ অকণমান অধিক হয়তো খৰচ হ'ব পাৰে। বাকী এই ৰাশি ব্যক্তিসকলে পাৰিলে আজি ওচৰ পাজাৰৰ ব্যক্তিসকলৰ সৈতে অকণমান গুৰুত্ব ৰাখিব, কোনো ক্ষেত্ৰত হয়তো কাৰোবাৰ সৈতে কাজিয়া পেচালো আপোনাৰ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰখাৰ আৱশ্যকতা আছে। আৰু বিশেষভাৱে এই ৰাশি ব্যক্তিসকলৰ দিনটো আজি
প্ৰেম সম্পৰ্কৰ ফালৰ পৰা অকণমান মধ্যম দেখা পোৱা গৈছে। আজি সফলতা অৰ্জন কৰাৰ খুব নিচেই ওচৰত দেখা পোৱা গৈছে এই বিষ ৰাশিৰ ব্যক্তিসকলক। গতিকে অনাগত দিনত আপোনাৰ সফলতা প্ৰাপ্তিৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আৰু এই ৰাশি ব্যক্তিসকলে আজি কোনো হয়তো ধাৰ্মিক স্থললৈ যাব বিচাৰিব পাৰে, বিশেষ কোনো মন্দিৰ নতুবা তেনেধৰণৰ কোনো স্থানলৈ হয়তো আজৰি সময়ত যাব বিচাৰিব পাৰে। বাকী বিবাহিতসকলৰ বাবেও দিনটো আজি যথেষ্ট সুন্দৰ, আজি কোনো হয়তো ভাল অনুভৱ তেওঁলোকে লাভ কৰিব পাৰে। আৰু প্ৰিয়জনৰ সৈতে আত্মীয় কোনো গোপনীয় কথা আলোচনা কৰাও দেখা যাব এই বিশ্বাসীৰ ব্যক্তিসকলক। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অত্যন্ত শুভ, আজি ব্যৱসায়ত পাৰিলে অকণমান গুৰুত্ব ৰাখিব। বাকী অন্য সকলো ফালৰ পৰা বিশ্বাসীৰ ব্যক্তিসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে আজি আমোদ প্ৰমোদৰ বাবে দিনটো অত্যন্ত শুভদায়ক, কিয়নো আজি দিনটো এওঁলোকৰ মন পচন্দৰ কাম কৰাৰ বাবে খুব সুন্দৰ আৰু আনন্দদায়কভাৱে আজি গোটেই দিনটো পাৰ হোৱা দেখা যাব। বাকী অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি ক'ৰবাত ধন ইনভেষ্ট কৰাটো, ধন সঞ্চিত কৰাটো এওঁলোকৰ বাবে শুভ দেখা পোৱা গৈছে। আৰু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও আজি এওঁলোকে পৰিয়ালৰ কোনো আজি কাম কৰা দেখা যাব। পৰিয়ালৰ কোনো ব্যক্তিয়ে যদি কিবা কথা ভাবি আছিল, সেই ভাবি থকা কাম সিদ্ধি সহায় কৰা এওঁলোকক দেখা যাব। বাকী অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠিব পাৰে, গতিকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অতি সুন্দৰ দেখা পোৱা গৈছে। আৰু ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি অত্যন্ত লাভদায়ক দেখা পোৱা গৈছে, গতিকে ব্যৱসায়ৰ ক্ষেত্ৰত যদি আপুনি যাম বুলি ভাবি আছে সেই ক্ষেত্ৰত যাব পাৰে, তেনে ক্ষেত্ৰত লাভৰ আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে কোনো কোনো ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা মতভেদো আপোনাৰ হ'ব পাৰে দিনটোৰ কোনো সময়ত, গতিকে অকণমান সতৰ্ক থকাটো আপোনাৰ বাবে ভাল হ'ব। বাকী বিবাহিতসকলেও আজি প্ৰিয়জনৰ ফালৰ পৰা কিছু প্ৰশংসা লাভ কৰিব, প্ৰিয়জনে হয়তো কোনো কাৰণত আপোনাৰ প্ৰশংসা আজি কৰিব পাৰে। বাকী অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰা লক্ষ্য কৰি মিথুন ৰাশিৰ বাবে দিনটো আজি শুভ যেনে দেখা পোৱা গৈছে, আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকল আজি হয়তো ধন সম্পৰ্কে অকণমান সমস্যা আহিব পাৰে, কিয়নো হাতত হয়তো পৰ্যাপ্ত ধন নাথাকিব পাৰে। কিন্তু এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক আজি খুব আত্মবিশ্বাসী হৈ পৰা দেখা যাব, গতিকে আত্মবিশ্বাসৰ বলত এওঁলোকে আজি সকলো ক্ষেত্ৰত আগুৱাই যোৱা দেখা যাব। লগতে আজি ধৰ্ম কৰ্মৰ প্ৰতি এওঁলোকৰ কিছু হয়তো ৰুচি বৃদ্ধি পাব পাৰে, খুব ধাৰ্মিক প্ৰবৃত্তিৰ হৈ পৰা দেখা যাব এই কৰ্কট ৰাশিৰ ব্যক্তিসকলক। আজি মানসিকভাৱেও যথেষ্ট সুখী যেন অনুভৱ কৰা দেখা যাব। আৰু ঘৰুৱা ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলে আজি অকণমান হয়তো গুৰুত্ব দিবলগীয়া হ'ব পাৰে, ঘৰৰ কোনো কাম কাজত নতুবা অন্য কোনো ক্ষেত্ৰত তেওঁলোকে আজি কিছু অংশগ্ৰহণ কৰা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জন হয়তো অকণমান নিৰাশ হৈ পৰিব পাৰে, আপোনাৰ কোনো কথা নতুবা কামত হয়তো প্ৰিয়জন অকণমান নিৰাশ হৈ পৰিব পাৰে। বাকী অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি যিমান পাৰে সময়ৰ সদুপয়োগ কৰিব, তেনে কৰিলে দিনটো অত্যন্ত শুভদায়কভাৱেই পাৰ হ'ব। আজি অফিচৰ নতুবা কৰ্মক্ষেত্ৰৰ ফালৰ পৰা হয়তো কোনো হঠাৎ ভাল খবৰ লাভ কৰিব পাৰে, গতিকে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা কোনো খবৰ লাভৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে বিবাহিতসকলৰ হয়তো প্ৰিয়জনৰ সৈতে খৰচক লৈ অকণমান হয়তো সৰু সুৰা মতভেদ হ'ব পাৰে, বাকী অন্য সকলো ফালৰ পৰা লক্ষ্য কৰি অৱশ্যে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে দিনটো শুভ বুলিয়ে ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 2 আৰু শুভ ৰং হ'ব নীলা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি বিশেষভাৱে সা সম্পত্তি হয়তো কোনো বৃদ্ধি পাব পাৰে, গতিকে সা সম্পত্তি বৃদ্ধিৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। লগতে আজি প্ৰভাৱশালী কোনো ব্যক্তিৰ ফালৰ পৰাও সহায় সহযোগিতাৰ যোগ দেখা পোৱা গৈছে। আজি উৎসাহ উদ্দীপনাও এই সিংহ ৰাশিৰ ব্যক্তিসকলৰ অইন দিনৰ তুলনাত অকণমান বৃদ্ধি পাব। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু নিজৰ বাবে আজৰি সময় অৱশ্যে লাভ কৰিব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলৰ আজি দায়িত্ব হয়তো অকণমান বৃদ্ধি পাব পাৰে।
বাকী এরাশি ব্যক্তিসকলে অৱশ্যে আজি হয়তো কোনো কোনো ক্ষেত্ৰত তেওঁলোকৰ পৰিৱৰ্তন, বিশেষ কৰ্মক্ষেত্ৰত কাম কৰাৰ হয়তো প্ৰক্ৰিয়া অকণমান সলনি কৰিবলগীয়া হ'ব পাৰে। বাকী প্ৰিয়জনৰ সৈতে তেওঁলোকে আজি যথেষ্ট সময় অতিবাহিত কৰাৰ সুবিধা লাভ কৰিব। গতিকে আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো যথেষ্ট ৰোমান্টিক ভাৱতেই পাৰ হ'ব। আজি অৱশ্যে এই ব্যক্তিগত কোনো হয়তো ডাঙৰ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে। বাকী নিজৰ সময়ৰ কিছু সদুপয়োগ কৰিলে আজি গোটেই দিনটো আপোনাৰ বাবে শুভদায়ক দেখা পোৱা গৈছে। বিবাহিতসকলৰ বাবেও আজি হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ হ'ব। ইয়াৰ বাহিৰে ব্যৱসায়ত আজি বিশেষকৈ লাভৰ যোগ অকণমান দেখা পোৱা গৈছে। গতিকে যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ ব্যৱসায়ৰ ক্ষেত্ৰফালৰ সুন্দৰ, আৰু ব্যৱসায়ত যদি যাম বুলি ভাবি আছে তেনেক্ষেত্ৰতো আপুনি আজিৰ দিনটোত আগবাঢ়িব পাৰিব। ধন সম্পত্তিও কিছু বৃদ্ধি পাব। গতিকে আজি অন্য সকলো ফালৰ পৰা লক্ষ্য কৰি সিংহৰাশিৰ ব্যক্তিসকলৰ বাবেও দিনটো শুভ বুলিয়ে ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 9 আৰু শুভ ৰং হ'ব বগা। কন্যাৰাশি ব্যক্তিসকলৰ আজি শাৰীৰিক শক্তিৰ লগতে মানসিক শক্তিও কিছু বৃদ্ধি পাব। গতিকে আজি কোনো হয়তো অসাধাৰণ কাম আপুনি আজি কৰি দেখুৱাব পাৰিব। বাকী অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ আৰু সুন্দৰদায়কভাৱেই পাৰ হ'ব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা হয়তো পৰিয়ালৰ কোনো ক্ষেত্ৰত নতুন হয়তো কোনো কাম নতুবা কোনো কথা হয়তো সিদ্ধি হ'ব পাৰে। গতিকে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা আজি কিছু নতুনত্বৰ যোগ দেখা পোৱা গৈছে। পৰিয়ালত আজি উলহ মালহৰ এক পৰিৱেশ গঢ়ি উঠা দেখা যাব। অৱশ্যে প্ৰেমৰ ক্ষেত্ৰত অধিক হয়তো গুৰুত্ব দিব পাৰে কন্যাৰাশিৰ ব্যক্তিসকলক। গতিকে আজি তেওঁলোকে প্ৰেমৰ ক্ষেত্ৰত অধিক হয়তো আগ্ৰহী হৈ পৰা দেখা যাব। আজি নতুন নতুন হয়তো চিন্তাধাৰা আপোনাৰ মনলৈ আহিব পাৰে, নতুন আইডিয়া আপোনাৰ আজি মনলৈ অহা দেখা যাব। আজি পাৰিলে খেলা ধূলাতো অকণমান অংশগ্ৰহণ কৰাৰ চেষ্টা কৰক, কিয়নো আজি খেলা ধূলাত অংশগ্ৰহণ কৰাটো আপোনাৰ বাবে ভাল হ'ব। অৱশ্যে পঢ়া শুনাৰ পৰা অকণমান হয়তো দূৰত্ব আপোনাৰ বাঢ়িব পাৰে। বাকী ইয়াৰ বাহিৰে ৰাশিৰ বিবাহিতসকলৰ প্ৰিয়জনৰ সৈতে সুসম্পৰ্ক গঢ়ি উঠিব। গতিকে বিবাহিতসকলৰ বাবে দিনটো আজি অতিকে শুভদায়ক দেখা পোৱা গৈছে। বাকী অন্য সকলো ফালৰ পৰা কন্যাৰাশি ব্যক্তিসকলৰ অৱশ্যে দিনটো শুভ বুলিয়েই ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। তুলাৰাশি ব্যক্তিসকলৰ আজি সাহিত্যৰ প্ৰতি অকণমান হয়তো মন যাব পাৰে, লগতে লিখা পঢ়াৰ প্ৰতিও এওঁলোকৰ আজি কিছু মন যোৱা দেখা যাব। অৱশ্যে ৰাশি ব্যক্তিসকলে আজি অকণমান সমাজৰ কাম কাজ কৰাৰ প্ৰতিও চেষ্টা কৰক। তেনে কৰিলে আপোনাৰ আজি মন কিছু অকণমান শান্ত হৈ পৰিব, নহ'লে হয়তো অকণমান কিছু দিনটো আমনিদায়ক যেন অনুভৱ কৰিব পাৰে। অৱশ্যে আজি অজ্ঞাত পথৰ পৰা কিছু ধন হয়তো লাভ কৰিব পাৰে, অৰ্থাৎ আপুনি যি পথৰ পৰা নেকি কেতিয়াও ভবা নাছিল ধন লাভ কৰিম বুলি, তেনে ক্ষেত্ৰৰ ফালৰ পৰা হয়তো হঠাৎ ধন আপোনাৰ হাতলৈ আহিব পাৰে। বাকী এই ৰাশি ব্যক্তিসকলে আজি আনক কিছু সহায় কৰিব বিচৰাও দেখা যাব। লগতে আজি হাঁহি মুখে আপুনি সকলো সমস্যা সমাধান যদি কৰিব বিচাৰে তেতিয়াহ'লে আপুনি নিশ্চয় আজি সেই সমস্যাসমূহৰ সমাধান বিচাৰি পাব। অৱশ্যে আজি হয়তো প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অত্যন্ত হ'ব, কিয়নো নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো আজি কিছু সম্ভাৱনা এওঁলোকৰ দেখা পোৱা গৈছে। আজি কৰ্মক্ষেত্ৰতো ৰাশিৰ ব্যক্তিসকল অকণমান হয়তো অসুবিধাৰ সন্মুখীন হ'ব পাৰে, গতিকে কৰ্মক্ষেত্ৰত বিশেষ গুৰুত্ব ৰাখিব। বিশেষকৈ শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। বাকী এই ৰাশি ব্যক্তিসকলে নিজৰ বাবেও আজি আজৰি সময় অৱশ্যে অকণমান লাভ কৰিব। অন্যদিনা যদিও আজৰি সময় পোৱা নাছিল, আজি কিছু আজৰি সময় এওঁলোকে লাভ কৰিব আৰু নিজৰ মন পচন্দৰ কাম কৰাৰ সুবিধা লাভ কৰিব। গতিকে মন পচন্দৰ হয়তো কাম এওঁলোকে কৰিব আজিৰ দিনটোত বিচাৰিব পাৰে। পঢ়া শুনাৰ প্ৰতি এওঁলোকৰ কিছু বৃদ্ধি পাব। বিশেষকৈ কোনো কিতাপ হয়তো পঢ়িব বিচাৰিব পাৰে। সংগীত শুনাৰ প্ৰতিও এই তুলাৰাশি ব্যক্তিসকলক আজি কিছু হয়তো আগ্ৰহী হৈ পৰা দেখা যাব। বিবাহিতসকলৰ বাবে অকণমান দিনটো মধ্যম, গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব ৰাখিলে বাকী অন্য সকলো ফালৰ পৰা তুলাৰাশিৰ ব্যক্তিসকলৰ বাবে দিনটো
শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে এক আৰু শুভ ৰং হ'ব ববা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকল আজি চিন্তাধাৰাসমূহ কিছু উচ্চ হৈ পৰিব, গতিকে আজি এওঁলোকে কিবা হয়তো ভাল উচিত চিন্তা কৰিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি নিজক কিছু প্ৰেৰণা দিয়াৰ চেষ্টা কৰক, তেতিয়াহ'লে কিন্তু আপোনাৰ দিনটো আজি অত্যন্ত শুভ আৰু লাভদায়ক দেখা পোৱা গৈছে। ভয় শংকা দূৰ কৰিলে আপুনি অন্য সকলো ফালৰ পৰা দিনটো আপোনাৰ খুব সুন্দৰদায়কভাৱে পাৰ হ'ব। আজি হয়তো অন্য ব্যক্তিয়ে আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰিব পাৰে, গতিকে অন্য ব্যক্তি আকৰ্ষিত হৈ পৰা দেখা যাব বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ ফালে। বাকী অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো এনে পথৰ পৰা ধন লাভ কৰিব পাৰে যি পথৰ পৰা আপুনি ধন পাম বুলি ভবা নাছিল, অৰ্থাৎ নভবা নিচিন্তাকৈ হয়তো আপোনাৰ ওচৰলৈ আজি কিছু ধন আহিব পাৰে। আজি কোনো পুৰণা পৰিচিত ব্যক্তিৰ পৰা অকণমান সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও খুব সুন্দৰ দেখা পোৱা গৈছে। হঠাৎ দিনটো আজি আপোনাৰ ৰোমান্টিক হৈ পৰা দেখা যাব, নতুন নতুন কোনো ক্ষেত্ৰত তেওঁলোকক অংশগ্ৰহণ কৰা দেখা যাব। বিশেষকৈ নতুন প্ৰজেক্টৰ ওপৰত এওঁলোকে হয়তো অধিক গুৰুত্ব দিব পাৰে। আজৰি সময়ত তেওঁলোকে হয়তো কোনো বিগত দিনত কৰিবলগীয়া কোনো সমস্যা নতুবা কামৰ ওপৰত তেওঁলোকে আজৰি সময়ত অকণমান গুৰুত্ব দিয়া দেখা যাব। বাকী অন্য সকলো ফালৰ পৰা বৃশ্চিক ৰাশি ব্যক্তিসকলৰ বাবে অৱশ্যে দিনটো শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি হয়তো অদৰকাৰী ক্ষেত্ৰত অকণমান খৰচ বৃদ্ধি পাব পাৰে, গতিকে যিমান পাৰি খৰচ কমকৈ কৰা চেষ্টা কৰাটো আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে আজি পাৰিবাৰিক ক্ষেত্ৰত হয়তো অকণমান কিছু পৰিয়ালৰ অন্য সদস্যক নিজৰ মাজত নিয়ন্ত্ৰণ কৰি ৰাখিব বিচাৰিব পাৰে। বাকী এই ৰাশিৰ ব্যক্তিসকলৰ ওপৰত আজি অৱশ্যে কিছু দায়িত্বও হয়তো বৃদ্ধি পাব পাৰে, ঘৰুৱা ক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰত তেওঁলোকৰ হয়তো আজি দায়িত্ব অকণমান বৃদ্ধি পাব পাৰে। বাকী কোনো কোনো কাৰণত আপুনি আজি সুখী হৈ পৰাও দেখা যাব, গতিকে দিনটোৰ কোনো সময়ত তেওঁলোকক আজি খুব সুখী হৈ পৰা দেখা যাব। নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে আপোনাৰ আজি দিনটো অত্যন্ত শুভদায়ক। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলক আজি শিক্ষামূলক হয়তো যাত্ৰা কৰা দেখা যাব, শিক্ষাৰ ফালৰ পৰা ক'ৰবালৈ হয়তো যাবলগীয়া হ'ব পাৰে। বাকী অৱশ্যে বিবাহিতসকলৰ বাবে দিনটো অত্যন্ত শুভদায়ক, খুব ৰোমান্টিক ভাৱত এওঁলোকৰ দিনটো আজি পাৰ হ'ব। কিন্তু চাকৰি বাকৰিৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, বিশেষকৈ ধন টকা পইচাৰ লগত জড়িত হৈ থকা ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত হয়তো সৰু সুৰা সমস্যাই দেখা দিব পাৰে। বাকী স্বাস্থ্যৰ ফালৰ পৰাও দিনটো অতিকে শুভদায়ক দেখা পোৱা গৈছে, সুস্থ সবল আপুনি আজি দিনটোত হৈ থাকিব। গতিকে অন্য সকলো ফালৰ পৰা ধনুৰাশি ব্যক্তিসকলৰ অৱশ্যে দিনটো শুভ বুলিয়ে ক'ব পাৰি। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 9 আৰু শুভ ৰং হ'ব গোলপীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো আজি বিবাহৰ আলোচনা হ'ব পাৰে, লগতে এই ৰাশি ব্যক্তিসকলৰ আজি মানসিক শক্তি কিছু বৃদ্ধি পাব, গতিকে মন আজি কিছু সবল সুস্থ সবল হৈ পৰা দেখা যাব। আৰু ক'ৰবাৰ পৰা যদি পাবলগীয়া ধন আছিল সেই ধন হয়তো এওঁলোকৰ আজি আহিব পাৰে, গতিকে আৰ্থিকভাৱে কিছু লাভান্বিত হোৱাৰো অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। লগতে এই ৰাশি ব্যক্তিসকলে আজি হয়তো কোনো আঁতৰত থকা সম্পৰ্কীয় ব্যক্তিৰ সৈতে আজি যোগাযোগত আহিব পাৰে। বাকী ইয়াৰ উপৰি ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰিয়জনৰ সৈতে এওঁলোকে সুখ দুখৰ কিছু কথা আলোচনা কৰাও দেখা যাব, আৰু কোনো ক্ষেত্ৰত এওঁলোকৰ অকণমান অদৰকাৰী খৰচ হয়তো হ'ব পাৰে। বাকী চিন্তাধাৰাসমূহ এওঁলোকৰ আজি খুব সুন্দৰ হৈ পৰিব, গতিকে ভাল ভাল চিন্তা আপোনাৰ মনলৈ হয়তো আহিব পাৰে। বাকী আজি সকলো ব্যক্তিয়ে এওঁলোকক বিশ্বাস কৰি লোৱাও দেখা যাব, গতিকে বিশ্বাসৰ যোগ্য হৈ পৰা দেখা যাব এই মকৰ ৰাশিৰ ব্যক্তিসকল। আৰু বিশেষকৈ এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো আজি ক'ৰবাৰ পৰা ভাল খবৰ
শুনিব হয়তো পাব পাৰে। গতিকে ক'ৰবাৰ পৰা শুভ খবৰ প্ৰাপ্তিৰো আজি সম্ভাৱনা আছে। ব্যৱসায়ৰ ফালৰ পৰাও দিনটো সুন্দৰ বুলিয়ে ক'ব পাৰে, কিন্তু ব্যৱসায়ত আজি এই ৰাশি ব্যক্তিসকলে কোনো কোনো সময়ত হয়তো ধন অধিক খৰচ কৰিবলগীয়া হ'ব পাৰে। বাকী অন্য সকলো ফালৰ পৰা মকৰ ৰাশি ব্যক্তিসকলৰ বাবেও দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 8 আৰু শুভ ৰং হ'ব গোলপীয়া। কুম্ভ ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো আজি কোনো শুভ কাৰ্য আয়োজিত হ'ব পাৰে। বিশেষকৈ গৃহ নিৰ্মাণৰ কাম আজি ঘৰত হয়তো আৰম্ভ হ'ব পাৰে। বাকী দিনটো আজি আপোনাৰ খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, কিন্তু স্বাস্থ্যৰ ফালৰ পৰাও দিনটো আজি সুস্থ সবল দেখা পোৱা গৈছে। গতিকে স্বাস্থ্যৰ কোনো চিন্তা কৰাৰ আজি আৱশ্যকতা নাই। আজি এই ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ হয়তো কোনো ব্যক্তিয়ে ধন বিচাৰি হয়তো আহিব পাৰে, গতিকে ধন হয়তো আনক দিবলগীয়া হ'ব পাৰে। আজি বন্ধুৰ সৈতে ৰাশি ব্যক্তিসকল ক'ৰবালৈ ফুৰিব ওলাই যোৱা দেখা যাব, গতিকে বন্ধুৰ সৈতে আজি দিনটো আপোনাৰ যথেষ্ট সুন্দৰভাৱেই পাৰ হ'ব। বাকী যদি কিবা বিগত দিনকেইটাত কাৰোবাৰ সৈতে কাজিয়া পেচাল চলি আছিল, সেই কাজিয়া পেচাল কিছু দূৰ হোৱাও দেখা যাব। আৰু সহকৰ্মী নতুবা কৰ্মক্ষেত্ৰত কোনো ব্যক্তিৰ সৈতে লগ হৈ আজি কাম কৰা দেখা যাব, গতিকে কৰ্মক্ষেত্ৰতো সহায় সহযোগিতা প্ৰাপ্তিৰ আজি পূৰ্ণ সম্ভাৱনা আছে। বাকী এই ৰাশি ব্যক্তিসকলৰ সময়ৰ আজি অকণমান সদ উপয়োগ কৰাটো আপোনাৰ বাবে ভাল হ'ব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ অত্যন্ত শুভ, কিয়নো বিগত দিনকেইটাত যদিও আপুনি পৰিয়ালৰ সৈতে সদস্যসকলৰ সৈতে সময় পাৰ কৰিব পৰা নাছিল, আজি কিন্তু এওঁলোকে পৰিয়ালৰ সদস্যসকলৰ সৈতে সময় অতিবাহিত কৰিব পাৰিব, যথেষ্ট সময় আজি আপুনি লাভ কৰিব। বিবাহিতসকলৰ বাবে দিনটো অকণমান কিছু মধ্যমদায়ক, কিয়নো কোনো হয়তো ভুল বুজাবুজি আপোনাৰ দুয়োৰে মাজত হ'ব পাৰে। গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব ৰাখিলে বাকী অন্য সকলো ফালৰ পৰা কুম্ভ ৰাশি ব্যক্তিসকলৰ বাবেও দিনটো অৱশ্যে শুভদায়কভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 6 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকলৰ যদি বিগত দিনকেইটাত স্বাস্থ্য অকণমান দুৰ্বল হৈ আছিল, আজি স্বাস্থ্যৰ ফালৰ পৰা সুস্থ সবল হৈ উঠাৰ পূৰ্ণ সম্ভাৱনা আছে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ শুভদায়ক, কিয়নো নতুনকৈ আৰ্থিক কোনো পৰিকল্পনা সফল হ'ব পাৰে, ক'ৰবাৰ পৰা কিছু ধন প্ৰাপ্তিৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে। আজি অৱশ্যে নতুন নতুন কথা শিকিব বিচৰা দেখা যাব এই মীন ৰাশিৰ ব্যক্তিসকলক, গতিকে অন্য ব্যক্তি আজি আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰাও দেখা যাব। বাকী এই ৰাশি ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ফালৰ পৰা নতুবা বিবাহিতসকলৰ ফালৰ পৰা দিনটো অকণমান মধ্যম দেখা পোৱা গৈছে। আজি অতিৰিক্তভাৱে কিছু কাম কৰাও দেখা যাব, গতিকে কৰ্ম দক্ষতা কৰ্মক্ষমতা আজি কিছু আপোনাৰ বৃদ্ধি পাব। লগতে এই ৰাশি ব্যক্তিসকলে অতি সোনকালে আজি যি সমস্যাই নাহক কিয় সেই সমস্যাসমূহ আপুনি সমাধান কৰিব পাৰিব, গতিকে কিছু ক্ষমতা এই ৰাশি ব্যক্তিসকলৰ বৃদ্ধি হোৱা দেখা যাব। অৱশ্যে বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব, কিন্তু সন্তানৰ ফালৰ পৰা সুখ প্ৰাপ্তিৰ আজি যথেষ্ট সম্ভাৱনা আছে, গতিকে সন্তানে আজি আপোনাক সুখী কৰি তুলিব। আজি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাও কিছু কম বেছি পৰিমাণে উন্নতিৰ যোগ দেখা পোৱা গৈছে, গতিকে অন্য সকলো ফালৰ পৰা লক্ষ্য কৰি এই মীনৰাশি ব্যক্তিসকলৰ বাবে দিনটো শুভদায়কভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এওঁলোকৰ বাবে 4 আৰু শুভ ৰং হ'ব কমলা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।